মৰমৰ বন্ধু বান্ধৱীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ' হিতকুঞ্জন বা কাক কি বুলি জনা যায় ইয়াৰ ওপৰত আমি আলোচনা কৰিম ভিডিঅ'টি শেষলৈকে চাই থাকিব প্ৰথম কুৱেশ্যনটো চাওক এক আছিলে অসমৰ সিংহ পুৰুষ বুলি কাক কোৱা হয় অপশ্যনসমূহ আছিল অপশ্যন এ ৰাধানাথ চাং কাকতি অপশ্যন বি ৰাধা গোবিন্দ বৰুৱা অপশ্যন চি বিষ্ণুৰাম মেধি অপশ্যন ডি মণিৰাম দেৱান কাৰ এন্সাৰ হৈছে অপশ্যন নাম্বাৰ বি টো ৰাধা গোবিন্দ বৰুৱাদেৱক অসমৰ সিংহ পুৰুষ বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ টু বহৰাৰ পৌ বুলি কাক কোৱা হয় অপশ্যন এ অনন্ত কন্দলী অপশ্যন বি গোপাল আটা অপশ্যন চি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ অপশ্যন ডি মহাপুৰুষ শ্ৰীশ্ৰী মাধৱদেৱ অপশ্যনকেইটাৰ ভিতৰত কাই কেঞ্চাৰটি হৈছে অপশ্যন নাম্বাৰ ডি টো মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱক বঢ়াৰ বৌ বুলিও কোৱা হয় নেক্সট কুৱেশ্যন থ্ৰী নাম্বাৰ বকুল বনৰ কবি বুলি কাক কোৱা হয় বা বকুল বনৰ কবি বুলি কাক জনা যায় অপশ্যন এ আনন্দ চন্দ্ৰ বৰুৱা অপশ্যন বিনন্দ চন্দ্ৰ বৰুৱা অপশ্যন চি দৈৱন্দ্ৰ তালুকদাৰ অপশ্যন নাম্বাৰ ডি মহেশ্বৰ নেওগ কাৰেক এন্সাৰ অপশ্যন নাম্বাৰ এইট আনন্দ চন্দ্ৰ বৰুৱা আনন্দ চন্দ্ৰ বৰুৱাদেৱক বকুল বনৰ কবি বুলিও কোৱা হয় কুৱেশ্যন নাম্বাৰ ফ'ৰ কুৱেশ্যনটো আছিল বন কোঁৱৰ বুলি কাক কোৱা হয় বা বন কোঁৱৰ বুলি কাক জনা যায় অপশ্যন এ বিনন্দ চন্দ্ৰ বৰুৱা অপশ্যন বি ৰুদ্ৰ বৰুৱা অপশ্যন চি আনন্দীৰাম দাস অপশ্যন নাম্বাৰ ডি ৰাধানাথ চং কাকটি কাইটিয়ান ছাৰ অপশ্যন নাম্বাৰ চি আনন্দীৰাম দাস আনন্দীৰাম দাসদেৱক বন কোঁৱৰ বুলিও কোৱা হয় বা জনা যায় নেক্সট কুৱেশ্যন ফাইভ নাম্বাৰ কুৱেশ্যনটো আছিল নিজৰাৰ কবি বুলি কাক কোৱা হয় অপশ্যন এ শৈলধৰ ৰাজখোৱা অপশ্যন নাম্বাৰ বি হেমচন্দ্ৰ বৰুৱা অপশ্যন নাম্বাৰ চি নলিনীধৰ ভট্টাচাৰ্য অপশ্যন নাম্বাৰ ডি হেমাংগ বিশ্বাস ভিডিঅ'টো প'ষ্ট কৰি এই কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ কি হ'ব কমেণ্ট বক্সত তোমালোকে জনোৱাচোন কুৱেশ্যনটিৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ এ থকাটো শৈলধৰ ৰাজখোৱা শৈলধৰ ৰাজখোৱা দেৱক নিজৰাৰ কবি বুলিও কোৱা হয় বা জনা যায় নেক্সট কুৱেশ্যন ছিক্স নাম্বাৰ অসমৰ ব্যাস বুলি কাক কোৱা হয় অপশ্যন এ হেম সৰস্বতী অপশ্যন বি ৰাম সৰস্বতী অপশ্যন চি মাধৱ কন্দলী অপশ্যন নাম্বাৰ ডি ওপৰৰ এটাও নহয় কেৰেক্ট এনচাৰটি হৈছে অপশ্যন নাম্বাৰ বিত থকাটো ৰাম সৰস্বতী ৰাম সৰস্বতীক অসমৰ ব্যাস বুলিও কোৱা হয় নেক্সট কুৱেশ্যন ছেভেন নম্বৰ কুৱেশ্যনটো আছিলে জগতগুৰু বুলি কাক কোৱা হয় বা জগতগুৰু বুলি কাক জনা যায় অপশ্যন নম্বৰ এ পীতাম্বৰ দেৱ গোস্বামী অপশ্যন বি অনন্ত গণ্ডলী অপশ্যন নাম্বাৰ চি মহাপুৰুষ শ্ৰী শ্ৰীমাধৱদেৱ অপশ্যন নম্বৰ ডি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ কাৰ কেঞ্চাৰ অপশ্যন নম্বৰ ডি শংকৰদেৱ মহাপুৰুষ শ্ৰী শ্ৰীমন্ত শংকৰদেৱক জগতগুৰু বুলিও কোৱা হয় নেক্সট কুৱেশ্যন এইট নাম্বাৰ কুৱেশ্যনটো আছিলে কলংবৰীয়া কবি কোন বা কলংবৰীয়া কবি বুলি কাক জনা যায় অপশ্যন নাম্বাৰ এ বেণুধৰ ৰাজখোৱা অপশ্যন বি দেৱকান্ত বৰুৱা অপশ্যন নাম্বাৰ চি নৱকান্ত বৰুৱা অপশ্যন ডি দণ্ডী নাথ কলিতা এই অপশ্যনসমূহৰ ভিতৰত কোনটো শুদ্ধ উত্তৰ হ'ব ভিডিঅ'টি প'ষ্ট কৰি তোমালোকে কমেণ্ট বক্সত জনোৱাচোন শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন নাইন নাম্বাৰ লুইড কোঁৱৰ বুলি কাক কোৱা হয় অপশ্যন এ ৰুদ্ৰ বৰুৱা অপশ্যন বি জ্যোতিপ্ৰসাদ আগৰৱালা অপশ্যন নাম্বাৰ চি অমিয় কুমাৰ দাস অপশ্যন নাম্বাৰ ডি মণিৰাম দেৱান অপশ্যনকেইটাৰ ভিতৰত কাৰেক্ট এন্সাৰ দি হৈছে অপশ্যন নাম্বাৰ এ ৰুদ্ৰ বৰুৱা ৰুদ্ৰ বৰুৱাদেৱক লুইট কোঁৱৰ বুলিও কোৱা হয় বা জনা যায় কুৱেশ্যন নাম্বাৰ টেন কুৱেশ্যনটো আছিল অতীন্দ্ৰীয়বাদী কবি কোন অপশ্যন এ নলিনী বালাদেৱী অপশ্যন বি নিৰ্মল প্ৰভা বৰদলৈ অপশ্যন চি অনুপমা বৰঠাকুৰ এণ্ড অপশ্যন নাম্বাৰ ডিত দিছিলে হীৰা গোস্বামী কাৰেক্ট এন্সাৰটি হৈছে অপশ্যন নাম্বাৰ এইট থকাটো নলিনীবালা দেৱী নলিনীবালা দেৱীক অতীন্দ্ৰীয়বাদী কবি বুলিও জনা যায় বা কোৱা হয় কুৱেশ্যন নাম্বাৰ এলেভেন বাঘমীবৰ বুলি কাক কোৱা হয় বাঘমীবৰ বুলি কাক জনা যায় অপশ্যন এ পদ্মনাথ গোহাঁই বৰুৱা অপশ্যন বি ছৈয়দ আব্দুল মালিক অপশ্যন চি নীলমণি ফুকন অপশ্যন নাম্বাৰ ডি হীৰেণ গোহাঁই অপশ্যনকেইটাৰ ভিতৰত কাইট এন্সাৰটি হৈছে অপশ্যন নম্বৰ চিত থকাটো নীলমণি ফুকন নীলমণি ফুকনদেৱক বাগমী বৰ বুলিও কোৱা হয় বা জনা যায় কুৱেশ্যন নাম্বাৰ টুৱেলভ কুৱেশ্যনটো আছিল অসমৰ লৌহ মানৱ বুলি কাক কোৱা হয় অপশ্যন এই গুণাভিৰম বৰুৱা অপশ্যন বিষ্ণুৰাম মেধি অপশ্যন চি হেমচন্দ্ৰ বৰুৱা আৰু অপশ্যন নাম্বাৰ ডিত দিছিলে হিতেশ্বৰ বৰবৰুৱা এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ সত্তৰ গুণটো হ'ব ভিডিঅ'টি প'ষ্ট কৰি তোমালোকে কমেণ্ট বক্সত জনোৱাচোন কাৰেক্ট এন্সাৰটি হৈছে অপশ্যন নাম্বাৰ বি টো বিষ্ণুৰাম মেধি বিষ্ণুৰাম মেধি ডাঙৰীয়াক অসমৰ লৌহ মানৱ বুলিও কোৱা হয় নেক্সট কুৱেশ্যন থাৰ্টিন নম্বৰ কুৱেশ্যনটো আছিল শোণিত কোঁৱৰ বুলি কাক কোৱা হয় বা শোণিত কোঁৱৰ বুলি কাক জনা যায় অপশ্যন নাম্বাৰ এ যাদুৰাম ডেকা বৰুৱা অপশ্যন নাম্বাৰ বি গজেন বৰুৱা অপশ্যন চি দুৰ্গেশ্বৰ গগৈ এণ্ড অপশ্যন নাম্বাৰ ডি দীননাথ শৰ্মা কেট এনচাৰ অপশ্যন নাম্বাৰ বি গজেন বৰুৱা গজেন বৰুৱাদেৱক খনিত কোঁৱৰ বুলিও কোৱা হয় কুৱেশ্যন নম্বৰ ফৰটিন কুৱেশ্যনটো আছিলে বিহগী কবি কোন বিহগী কবি বুলি কাক জনা যায় গতিকে ইয়াৰ উত্তৰটো মই তোমালোকক কৈ নিদিওঁ তোমালোকে ইয়াৰ উত্তৰটো কমেণ্ট বক্সত জনাবা আৰু তোমালোকে যদিহে আমাৰ পেইড টেলিগ্ৰাম গ্ৰুপত জইন কৰিবলৈ বিচৰা ডেছক্ৰিপশ্যনত দিয়া লিংকসমূহত ক্লিক কৰি জইন হ'ব পাৰা তাত প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ দুশখনতকৈ অধিক পি ডি এফ ডেইলি ইম্পৰ্টেণ্ট নোটছ কাৰেণ্ট এফেয়াৰ্চৰ নোটছ সকলোখিনি তাত তোমালোকে পাবা নেক্সট কুৱেশ্যন ফিফটিন নাম্বাৰ সংগীতা সংগীতাচাৰ্য বুলি আকা কোৱা হয় অপশ্যন নাম্বাৰ এই ভূপেন হাজৰিকা অপশ্যন বি নীলপৱন বৰুৱা অপশ্যন চি লক্ষ্মীৰাম বৰুৱা অপশ্যন নাম্বাৰ ডি মোহন দত্ত চৌধুৰী কাইক আনচাৰটি হৈছে অপশ্যন নম্বৰ চিট থকাটো লক্ষ্মীনা লক্ষ্মীৰাম বৰুৱা লক্ষ্মীৰাম বৰুৱাদেৱক সংগীতাচাৰ্য বুলি কোৱা হয় নেক্সট কুৱেশ্যনটো চাওঁ আহা কুৱেশ্যন নাম্বাৰ ছিক্সটিন কুৱেশ্যনটো আছিল ত্যাগবীৰ বুলি কাক কোৱা হয় অপশ্যন এ হেমচন্দ্ৰ বৰুৱা অপশ্যন নাম্বাৰ বি নবীন চন্দ্ৰ শৰ্মা অপশ্যন চি দৈৱন্দ্ৰ তালুকদাৰ আৰু অপশ্যন নাম্বাৰ ডি ত দিছিলে ৰাধানাথ চাং কাকতিয়ে গতিকে শুদ্ধ উত্তৰ কোনটো হ'ব অপশ্যনকেইটাৰ ভিতৰত অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ এটো হেমচন্দ্ৰ বৰুৱা হেমচন্দ্ৰ বৰুৱাদেৱক ত্যাগবীৰ বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন কুৱেশ্যনটো আছিল কৰ্মবীৰ বুলি কাক কোৱা হয় অপশ্যন এ জগন্নাথ বৰুৱা অপশ্যন বি নবীন চন্দ্ৰ বৰদলৈ অপশ্যন চি গুণাভিৰাম বৰুৱা অপশ্যন ডি কৃষ্ণকান্ত সন্দিকৈ কাইট এন্সাৰ হৈছে অপশ্যনসমূহৰ ভিতৰত অপশ্যন নাম্বাৰ বি টো নবীন চন্দ্ৰ বৰদলৈ নবীন চন্দ্ৰ বৰদলৈদেৱক কৰ্মবীৰ বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ এইটিন কুৱেশ্যনটো আছিল গণশিল্পী বুলি কাক কোৱা হয় অপশ্যন বিলাহলৈ মন কৰা অপশ্যন এড দিছিল তৰুণ চন্দ্ৰ পামেগাম অপশ্যন বিক্ৰম সিং য়েন অপশ্যন নাম্বাৰ চি মতিৰাম বৰা অপশ্যন ডি বিমলা প্ৰসাদ চলিহা অপশ্যন কেইটাৰ ভিতৰত কাৰচাৰ হৈছে অপশ্যন নাম্বাৰ বিত থকাটো বিক্ৰম সিং য়েন বিক্ৰম সিং য়েনক গণশিল্পী বুলি কোৱা হয় কুৱেশ্যন নম্বৰ নাইনটিন কুৱেশ্যনটো আছিলে সাহিত্য ৰত্ন বুলি কাক কোৱা হয় অপশ্যন এ লক্ষ্মীনাথ বেজবৰুৱা অপশ্যন নাম্বাৰ বি লক্ষ্মীধৰ ফুকন অপশ্যন চি মহিম বৰা আৰু অপশ্যন নাম্বাৰ ডিত আছিলে চন্দ্ৰধৰ বৰুৱা এই অপশ্যনকেইটাৰ ভিতৰত কাৰেক্ট এন্সাৰটি হৈছে অপশ্যন নাম্বাৰ ডি টো চন্দ্ৰধৰ বৰুৱা চন্দ্ৰধৰ বৰুৱাদেৱক সাহিত্য ৰত্ন বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি কুৱেশ্যনটো আছিল অসমৰ লোকনায়ক বুলি কাক কোৱা হয় বা অসমৰ লোকনায়ক বুলি কাক জনা যায় অপশ্যন এ ভীম বৰদেউৰী অপশ্যন নাম্বাৰ বি পুৰুষোত্তম দাস অপশ্যন চি জগন্নাথ বৰুৱা অপশ্যন নাম্বাৰ ডি অমিয় কুমাৰ দাস অপশ্যনকেইটাৰ ভিতৰত কাই এক এন্সাৰ হৈছে অপশ্যন নাম্বাৰ ডি টু অমিয়া কুমাৰ দাস অমিয়া কুমাৰ দাসদেৱক অসমৰ লোকনায়ক বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান জ্ঞান মালিনীৰ কবি বুলি কাক কোৱা হয় বা কাক জনা যায় অপশ্যন এ ছৈয়দ আব্দুল মালিক অপশ্যন নাম্বাৰ বি ইমৰান শ্বাহ অপশ্যন চি মফিজুদ্দিন আহমেদ হাজৰিকা এণ্ড অপশ্যন নাম্বাৰ ডি গৌৰীশংকৰ ভট্টাচাৰ্য কাক এন্সাৰ অপশ্যন নাম্বাৰ চি মফিচুদ্দিন আহমেদ হাজৰিকা মফিচুদ্দিন আহমেদ হাজৰিকাদেৱক জ্ঞান মালিনীৰ কবি বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি টু লোকবন্ধু বুলি কাক কোৱা হয় বা লোকবন্ধু বুলি কাক জনা যায় অপশ্যন এ দেৱেন্দ্ৰনাথ আচাৰ্য অপশ্যন বি ডাক্টৰ লক্ষ্মী নন্দন বৰা অপশ্যন চি ৰোহিণীকান্ত বৰুৱা অপশ্যন নাম্বাৰ ডি ডাক্টৰ ভূৱনেশ্বৰ বৰুৱা কেনাৰ্ট এন্সাৰ অপশ্যন নাম্বাৰ ডি ডাক্টৰ ভূৱনেশ্বৰ বৰুৱা ডাক্টৰ ভূৱনেশ্বৰ বৰুৱাদেৱক লোকবন্ধু বুলি কোৱা হয় আজিৰ ভিডিঅ'ৰ শেষৰ কুৱেশ্যনটো চোৱা কুৱেশ্যনটো আছিল নাট্য প্ৰভাকৰ বুলি কাক কোৱা হয় অপশ্যন মোক দিছিল অপশ্যন এ লেখাৰু পাঠক অপশ্যন বি জ্ঞানানন্দ শৰ্মা পাঠক অপশ্যন চি সত্যপ্ৰসাদ বৰা অপশ্যন ডি পদ্মধৰ চলিহা গতিকে এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ কি হ'ব মই তোমালোকক গৈ নিদিওঁ তোমালোকে কমেণ্ট বক্সত জনাবা নোৱাৰিলেও জনাবা কমেণ্ট বক্সতে মই আনচাৰটো দি দিম আৰু যিসকল বন্ধু বান্ধৱীয়ে ফ্ৰী টেলিগ্ৰাম ওপৰত জইন কৰা নাই এতিয়ালৈকে জইন কৰি ল'ব পাৰে বা হোৱাটছআপ চেনেলটো জইন কৰিব লাগে তাত ফ্ৰী নোটছ দি থকা হৈছে গতিকে এতিয়াই জইন কৰা সকলোৰে বৰ্ড লিংক ডেছক্ৰিপশ্যনতে পাব চেনেলটো যেতিয়া ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিম